এইখন অসমৰ কাহিনী নবম শ্ৰেণীৰ ছাত্ৰই নাজানে এ বি চি ডি বিদ্যালয়ৰ শিক্ষক ব্যস্ত ভোজ ভাত খোৱাত অস্তিত্বহীন বিদ্যালয়ে দাবী কৰিছে প্ৰাদেশিকৰণৰ প্ৰধান শিক্ষকৰ নাম শৰ্মা বুলি মাতে আৰু ছবি শৰ্মা বুলি মাতে মই নাজানো এতিয়া আচল নামটো কি কোন কোন ক্লাছত পঢ় ক্লাছ নাইন এ বি চি ডি কিটা গাব পাৰিবি পাৰিম A B C D E F G H I J K L U V U V W I X Z U V W এইজন এজন নবম শ্ৰেণীৰ ছাত্ৰ আপুনি হয়তো বিশ্বাস কৰিবলৈ টান পাইছে কিন্তু এয়া সত্য এই ছাত্ৰজন লখিমপুৰ জিলাৰ লালুক কলেজত হাইস্কুলৰ ছাত্ৰ নবম শ্ৰেণীৰ ছাত্ৰ এইখন বিদ্যালয়ৰ ছাত্ৰ বিদ্যালয়খনে চৰকাৰৰ পৰা প্ৰাদেশিকৰণৰ দাবী কৰিছে মই যিখন বিদ্যালয়ৰ সন্মুখত ৰৈ আছোঁ এই বিদ্যালয়খনত নাম ফলক নাই আৰু কোনো ধৰণৰ ইয়াত পঢ়াৰ পৰিৱেশ দিব পৰাকৈ কোনো ধৰণৰ ইয়াত ব্যৱস্থা নাই আৰু এই বিদ্যালয়খনৰ নাম হ'ল লালুক কলেজিয়েট হাইস্কুল কিন্তু এই বিদ্যালয়খনে বিগত বৰ্ষবোৰত দেখা গৈছে যে মেট্ৰিকত সম্পূৰ্ণ ইয়াৰ ফলাফল শূন্য আৰু সকলোতকৈ ডাঙৰ কথা হ'ল ইয়াৰ শিক্ষকসকলে দাবী কৰে যে তেওঁলোকক চৰকাৰী সুবিধা লাগে আৰু এই বিদ্যালয়খন চৰকাৰীকৰণ কৰিব লাগে আনহাতে এইখন আকৌ তেজপুৰ চহৰৰ লুথাৰন হাইস্কুল বিগত বছৰত বিদ্যালয়খনৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত 14 ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিল যদিও ফলাফল আছিল শূন্য কিন্তু ছাত্ৰ ছাত্ৰীসকলনো কেনেকৈ উত্তীৰ্ণ হ'ব কাৰণ বিদ্যালয়ৰ শিক্ষকসকল ব্যস্ত ভোজ ভাত খোৱাত মেট্ৰিকৰ ৰিজাল্ট এবাৰ আমাৰ ভাল নহ'ল আমি এজনো হেৰি উত্তীৰ্ণ হোৱা নাই যোৱা তিনি বছৰ এনে নীল যোৱা নাই আৰু মানে বিলত 30 আছিলে আৰু তাৰ আগৰ বছৰ ভালেই আছিলে যোৱাবাৰ বিলত 30 আছিলে এতিয়া কি ভাবিছে অহা বছৰ এতিয়াতো আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে কোৱা মতে আৰু এবভ 30 কৰিব লাগিব গতিকে তাৰ কাৰণে চেষ্টা কৰি আছোঁ কেনেকৈ আমি এবভ 30 কৰিব পাৰোঁ তেজপুৰ চহৰৰ গাতে লাগি থকা এইখন লুথেৰাণ উচ্চ মাধ্যমিক বিদ্যালয় এই বিদ্যালয়খনৰ ফলাফল শূন্য বিগত কেইবাবছৰ ধৰি মেট্ৰিক পৰীক্ষাত এই বিদ্যালয়খনে 100% শূন্য ফলাফল দেখুৱাবলৈ সক্ষম হৈছে এই সক্ষমতা নে অক্ষমতা তেওঁলোকে শিক্ষকসকলেও স্বীকাৰ কৰিবলৈ টান পায় আনকি নিউজ লাইভৰ কেমেৰা আহি যেতিয়া এই বিদ্যালয় চৌহদত প্ৰৱেশ কৰে শিক্ষকসকলে ভোজ ভাত খাই আছিল আৰু ভোজ ভাত খাই থকা অৱস্থাতে নিউজ লাইভৰ কেমেৰা দেখা পাই পলাই পত্ৰং দিয়ে এই বিদ্যালয়ৰ শিক্ষকসকল 1965 চনতে স্থাপিত বঙাইগাঁৱৰ ৰাজেন্দ্ৰ বিদ্যাপীঠ হাইস্কুলৰ কাহিনীও সুকীয়া নহয় এয়া হ'ল নিউ বঙাইগাঁও ৰাজেন্দ্ৰ বিদ্যাপীঠ বিগত কেইটামান বছৰ ধৰি মেট্ৰিকৰ ফলাফল হৈ আছে প্ৰায় শূন্য এই বিদ্যালয়ৰ কিন্তু তথাপিও স্কুল কৰ্তৃপক্ষই দাবী কৰি আছে যে এই স্কুলক দিব লাগে প্ৰাদেশিকৰণ কিমান যুক্তিযুক্তকৰ এয়া দাবী এয়া হ'ল প্ৰশ্ন বিগত বছৰসমূহত এই বিদ্যালয়ৰ পৰা এজনো ছাত্ৰ ছাত্ৰী হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা নাই প্ৰকৃততে এয়াই বৰ্তমান ৰাজ্যৰ শিক্ষা বিভাগৰ প্ৰকৃত ছবি এনেদৰেই চলিছে ৰাজ্যৰ শিক্ষানুষ্ঠান নতুন শিক্ষামন্ত্ৰীয়ে ৰাজ্যৰ এই শিক্ষা ব্যৱস্থাক পৰিৱৰ্তন কৰিব পাৰিবনে ব্যুৰো ৰিপৰ্ট নিউজ লাইভ